Hello. Sandam Nayak Bahisu. Adia Mamukha Bibi, Prokama Anagiratio, Jonata Party, a Dior Possessor of a Ketel, Zikir, Supibadi, Dorkon, the Hutkam Wilson. A member of Hunger for Wood Business. Our Moya Sweet Husaka Sudu, the Hibo Hago, a Tihaki Hibo Hago. I mean, Hobo to Puyi, a Tihaki Hibo Hago. What is the time of the money? I don't know. I mean, I never who does that in after Kusu. I'll eat a spot of hot and hot. দলগতভাৱে ডিপিআৰ নহয় এই পয়সাটো আমাৰ ভাৰত চৰকাৰৰ আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টৰ পৰা আহিছে আৰু ষ্টেট আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টে ইয়াক লৈছে আৰু এটি ডিচি এক্সিকিউটিভ কৰিব ইয়া ডিপিআৰ কোনো কাৰণে হলনি হোৱাৰ প্ৰশ্ন নুঠে এই দলগত প্ৰশ্নটো নাহে নহয় শুনো কথাটো হিবহাগৰে বেছি কংগ্ৰেছক জিকা আছিল আগতে হিবহাগৰ জিলা হিবহাগৰ জৰাত লোকসভা সাংসদজনৰ কাৰণে জিলা বৰ পার্থক্য নাথাকে Lukova Hanko Jokane, Kibago, Kibago to Rasni and Mosil. I go to Kunaras in the Kursi. Jorhat, Lukova, Baki, Apnolaga, to this high. Super specialty hospital for Latine, Telga, Hila Kurtigo, Posamarno, Amisan Korean, Saplan, Nizahunis, Manono, the Pontanagore, Poliko to say, RJPT and Mose. তেলক আৰম্ভ কৰিছে তেলক দাবী কৰিব পাৰি যে আমি আৰম্ভ কৰিছো আমি আধাৰিলা ৰাখিছো কথা কব পাৰে তেলক আধাৰিলা ৰাখিলে নমনা তাৰ বাকি প্ৰসেছ চাও কংগ্ৰেছ বুলি নহয় যোত আমাৰ পাৰ্টিৰ বিধায়ক নাই সরকার আছে তেও সুবিধা ডাইৰেক্টলি তো সুবিধা নিদিয়ে কিন্তু আমাৰ ডাইৰেক্টলি কাম কৰিবলৈ সুবিধা তেও বিধায়ক হিচাপে আছে তেও হাত কৰি টকা আবণ্টন পাইছে তেও কোট কোট দিছে কথা আমি নাজানো তেও নিজাকে দিছে তে অসুবিধা বুলি তেও ব্যক্তিগতভাৱে বুলি কথা নাই আমি যোত যোত আমাৰ বিধায়ক নাই Amar Nizmutami আমি কাম কৰিব পাৰা নাই আৰু আপুনি এটা কথা সাবো যেটা বেলেক বিধায়ক থাকে তেওঁক এপ্রোচ কৰতেও তেওঁ কেতিয়াও ভিজিলেন্স সমিতিৰ আজি 3 বছৰ দেখিলো 3 বছৰ তেওঁ আহা নাই কোনো নিটা প্ৰতিনিধি আহে তেওঁ নাহে তে ভিজিলেন্স দিছা যেটো মিটিং হয় সেই মিটিংখনটো যদি নাহে আমাৰ কাৰণে অসুবিধা হৈ যায় কাৰণ বিধায়ক বিধায়কে তেওঁ হয় আলোচনা কৰা নাই কাৰণ প্ৰয়োজন অনুভৱ হোৱা নাই আমি যিবিলাক কাম আমাৰ নিজে আছে আমি নিজাববাকে বিলাক কাম কৰিব দলগতভাৱে ডিপিআৰ নহয় এই পয়সাটো আমাৰ ভাৰত চৰকাৰৰ আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টৰ পৰা আহিছে আৰু ষ্টেট আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টে ইয়াক লৈছে আৰু এটি ডিচি এক্সিকিউটিভ কৰিব ইয়া ডিপিআৰ কোনো কাৰণে হলনি হোৱাৰ প্ৰশ্ন নুঠে এই দলগত প্ৰশ্নটো নাহে নহয় দলে তো এডভান্টেজ ল'ব আমাৰ দলে এডভান্টেজ ল'ব কাৰণ ইমান দিন একো নহল আমি যেতিয়া এই গোটেই কামবিলাক কৰিব লৈছোঁ ওয়েনচুকো আমি মাটি আনিছোঁ আপোনালোকে জানে ওয়েনচুক মাটি আনি পেলাই যমুনা খণ্ডৰ পৰা লৈ পেলাই শিৱসাগৰ যিবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ আছে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে ওয়েনচুকো আমি কামত লগাইছোঁ আৰু দলগতভাৱে আমি ডেফিনেটলি ল'ম কাৰণ আমি ইমান দিনে নোহোৱা কামবিলাক আমি কৰিব লৈছোঁ কিয়